এতিয়া বৰষুণ দি আছে বৰ্তমান ইটস ৰেইনিং অথবা ইট ইজ ৰেইনিং আসসালামু আলাইকুম ফ্ৰেন্ডস দিস ইজ আমিৰ হামজা এণ্ড ইউ আৰ ওয়াচিং থ্ৰু নলেজ টিভি প্ৰিয় বন্ধুসকল আজি আমি এই ভিডিঅ'ত বৰষুণ ৰিলেটেড কিছুমান সেন্টেন্স এই ভিডিঅ'ত আপোনালোকক কাৰণে লৈ আনিছো বৰষুণ দি আছে বৰষুণ দিব যোৱাকালি বৰষুণ দিছিলে বা ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে এই ধৰণৰ সকলো ধৰণৰ সেন্টেন্স এই ভিডিঅ'ত মই কভাৰ কৰাৰ চেষ্টা কৰিম তো আহক এবাৰ দেৰি নকৰি ভিডিঅ' আৰম্ভ কৰোঁ Welcome back to my YouTube channel True Knowledge TV. প্ৰিয় বন্ধুসকল আমাৰ প্ৰথম বাক্যটো হৈছে যে বতৰ কেনেকুৱা আপুনি যদি কাৰোবাক খুদিব বিচাৰে যে বতৰটো কেনেকুৱা আজি How is the weather? How is the weather in India? ভাৰতৰ বতৰটো কেনেকুৱা How is the weather in Delhi? যে দিল্লীত এতিয়া বতৰটো কেনেকুৱা How is the weather in Delhi today? আজি দিল্লীত বতৰ কেনেকুৱা তো আপুনি এতিয়া যেহেতু আমাৰ ভিডিঅ'টো হৈছে ৰেইনি ৰিলেটেড মানে বৰষুণ ৰিলেটেড তো ধৰক যে আজি আকাশখন ডাৱৰীয়া আপুনি ক'ব যদি বিচাৰে যে মানে আকাশত ডাৱৰ আজি তো এই বাক্যটোক আপুনি ক'ব টুডে দ্য স্কাই ইজ ক্লাউডি আজি আকাশখন ডাৱৰীয়া এই বাক্যটোক আপুনি ক'ব দ্য স্কাই ইজ ক্লাউডি টুডে অথবা টুডে আগত ল'ব পাৰে টুডে দ্য স্কাই ইজ ক্লাউডি এতিয়া বৰষুণ দিব যেন লাগিছে মানে সম্ভাৱনা আছে যে বৰষুণ দিব ডাৱৰ বতৰটো কেতিয়াবা এনেকুৱা হৈ যায় না তেতিয়া আপুনি ক'ব ইটস লাইকলি টু ৰেইন ইটস লাইকলি টু ৰেইন বৰষুণ দিয়াৰ সম্ভাৱনা যেন বৰষুণ আহিব এনেকুৱা লাগি আছে কিন্তু এতিয়া বৰষুণ হ'ব এইবাৰ কিন্তু সম্ভাৱনা নহয় যে আপুনি গম পাই গৈছে বৰষুণ হ'বই পুৰা ৰেডি হৈ গ'ল তেতিয়া ক'ব ইটস গোইং টু ৰেইন It's going to rain মানে এতিয়াই বৰষুণ হ'ব এতিয়া বৰষুণ দি আছে বৰ্তমান It's raining অথবা it is raining বাহিৰত বৰষুণ এটা কাৰবাক যদি আপুনি ক'ব বিচাৰে যে বাহিৰত বৰষুণ দিছে তো বাহিৰত নোলাবা Don't go out It is raining outside তো এইদৰে আপুনি ক'ব পাৰে এটা যে প্ৰশ্ন কৰিব বিচাৰে যে বাহিৰত কি বৰষুণ চলি আছে আপুনি ঘৰৰ ভিতৰৰ পৰা কাৰবাক কৈ আছে যে বাহিৰত কি বৰষুণ দি আছে তেনেহলে ইট ইজ টুক আগতলৈ আনিব কোৱেশ্চন হৈ যাব ইজ ইট ৰেইনিং আউটসাইড ইজ ইট ৰেইনিং আউটসাইড আপুনি যদি এতিয়া ক'ব বিচাৰে যে ৰাতিপুৱাৰ পৰা বৰষুণ দিয়ে আছে বা 1 ঘণ্টা ধৰি বৰষুণ দি আছে প্ৰথমে বাক্যটো অনুবাদ কৰোঁ যে ৰাতিপুৱাৰ পৰা বৰষুণ দিয়ে আছে হেতুক আমি এন্দৰে ক'ব পাৰোঁ যে ইট হেজ বিন ৰেইনিং since the morning it has been raining since the morning ৰাতিপুৱাৰ পৰা বৰষুণ দিয়ে আছে অথবা 1 ঘণ্টা ধৰি বৰষুণ দি আছে বা 2 ঘণ্টা ধৰি বৰষুণ দি আছে তেতিয়া আমি কম it has been raining for the last 2 hours মানে যোৱা 2 ঘণ্টা ধৰি বৰষুণ দি আছে for the 2 hours 2 ঘণ্টা ধৰি বৰষুণ দি আছে এতিয়া আপুনি যদি ক'ব বিচাৰে যে যোৱাকালি বৰষুণ হৈছিল It rained হে বাক্যটোক এনেকৈ ক'ব It rained yesterday It rained yesterday যোৱাকালি বহুত জোৰে বৰষুণ হৈছিল তেতিয়াহ'লে আপুনি ক'ব It rained heavily yesterday It rained heavily yesterday এতিয়া যদি আপুনি ক'ব বিচাৰে যে কিনকিনিয়া বৰষুণ দি আছে পাতল দুই এটা ফুটা পৰি আছে কিনকিনিয়া বৰষুণ খুব জোৰেৰে বৰষুণ দিয়া নাই মানে কিনকিনিয়া বৰষুণ কেতিয়া বৰষুণ অহাৰ আগত যেটো বৰষুণ আহে হেতুক আপুনি এইদৰে ক'ব পাৰে ইংলিছত যে ইটস জাস্ট ড্ৰিজলিং ইটস জাস্ট ড্ৰিজলিং কেৱল মাত্ৰ কিনকিনিয়া বৰষুণ পৰি আছে এতিয়া আপুনি যদি ক'ব বিচাৰে যে খুব জোৰে বৰষুণ দি আছে মানে বহুত জোৰে বৰষুণ দি আছে ডাঙৰ টোপাল পৰি আছে আৰু স্পিডত বৰষুণ পৰি আছে তেনেহ'লে আপুনি ক'ব পাৰে ইটস ৰেইনিং হেভিলি ইটস ৰেইনিং heavily অথবা it's pouring ক'ব পাৰে it's pouring দুইটা একে অৰ্থ যে বহুত জোৰে বৰষুণ দি আছে প্ৰিয় বন্ধুসকল এতিয়া আমাৰ লাষ্ট সেন্টেন্স যে মই বৰষুণ ভাল পাওঁ কিছুমান মানুহে বৰষুণ ভাল পায় যেনেকৈ ময়ো ভাল পাওঁ বৰষুণ আহিলে ভাল লাগে তেতিয়া যে মই বৰষুণ ভাল পাওঁ তো তেতিয়া আমি ক'ব পাৰিম আপুনি ক'ব যে I love the rain মই বৰষুণ ভাল পাওঁ
কিন্তু মই আপুনি যে কয় না মই বৰষুণীয়া দিন ভাল পাওঁ যিটো মানে সদায় বৰষুণ পৰি থাকে তাৰপিছত এই দিনবোৰ মই খুব ভাল পাওঁ তেনেহ'লে আপুনি ক'ব যে I love the rainy days মানে বৰষুণ হৈয়ে থাকে অলপ পিছে পিছে বৰষুণ হৈ থাকে তো আপুনি যদি ভাল পায় তেনেহ'লে ক'ব I love the rainy days আৰু যদি বেয়া পায় তেনেহ'লে I hate the rainy days I hate the rainy days মানে মই বৰষুণীয়া দিনবোৰ ভাল নাপাওঁ মানে বৰষুণ দিয়ে থাকে তো প্ৰিয় বন্ধুসকল আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে বৰষুণৰ বতৰটোক এক্সপ্লেইন কৰিব পাৰিব এই ভিডিঅ'ত বহুত বাক্য শিকিব পাৰিছে যদি ভিডিঅ'টো হেল্পফুল বুলি ভাবিছে তেনেহ'লে অৱশ্যই ভিডিঅ'টোত লাইক কৰিব শ্বেয়াৰ কৰিব আজিৰ কাৰণে বিদায় জনাওঁ আকৌ নতুন এটা ভিডিঅ'লৈ উপস্থিত হ'ম আসসালামু আলাইকুম